সো বন্ধু অকল এক দুখজনক কথা যে কালি গোলগঞ্জৰ এজন যুৱক রূপক সিংহৰ মৃত্যু হৈছে আৰু দুৰ্ঘটনা এক হোকাবহ দুৰ্ঘটনাত মৃত্যু হৈছে আৰু এই মই যি ঠাইত থিয় হৈ আছো সেই ঠাইতে তেখেতৰ বাইকখন পৰি আছিলে এই আপোনালোকে যি হাইৱেৰ মাজত যি গাঁত পাইছে সেই গাঁততে পৰি তেখেতৰ বাইকখন ইয়াত পৰি আছিলে আৰু তেখেতৰ মৃতদেহ ইয়াৰ পৰা 50 মিটাৰ দূৰত নান্দনী পাৰ যিটো ব্ৰিজ পোৱা হয় ব্ৰিজৰ মাজত আছিলে কিন্তু এটা কথা যে গৌরীপুরের পর গোলগঞ্জর যে ন্যাশনাল হাইওয়ে মানে রাষ্ট্রীয় ঘাইপথ সেই রাষ্ট্রীয় ঘাইপথ এক মরণ ফাঁদ হয়ে থিয় দিছে কারণ ইয়াত কালিয়ে কেবাটাও দুর্ঘটনা সংঘটিত হয়েছে আর চক ইয়াত এনেকা গাঁত ইমান মানে অবহেলিত অবহেলা করেছে কি হাইওয়ে অথরিটি অফ ইন্ডিয়া চক ইয়াত যিকোনো সময়তে দুর্ঘটনা সংঘটিত হব পারে আর যিকোনো সময়তে মানুষের মৃত্যু হব পারে আজি সঁচাকৈ রূপক সিংহ এজন গোলগঞ্জৰ এজন সৰ্বশেষ যুবক এজন হস্তম যুবক বিভিন্ন সামাজিক কামৰ লগত জড়িত আছিলে আৰু তেখেত হৈছে গোলগঞ্জ বিধানসভা সমষ্টিৰ প্ৰাক্তন বিধায়ক দিনেশ সৰকাৰৰ যি জোঁৱাই আৰু আৰু এটা কথা যে যিটো ৰোড কণ্ডিশ্যন আমাৰ ধুবুৰী জিলাৰ যিটো ৰোড কণ্ডিশ্যন আমি যদি গৌরীপুৰৰ পৰা আমি ধুবুৰীলৈ যাওঁ তেতিয়াহ'লে গৌরীপুৰৰ পৰা ধুবুৰীলৈ আপোনালোকে যদি মোৰ কথা যদি আপোনালোকে বিলিভ কৰা নাই যদি বিশ্বাস কৰা নাই তেতিয়াহ'লে নিজে এবাৰ চাব গৌরীপুৰৰ পৰা যিটো ধুবুৰীলৈ যোৱা ৰোড সেইটোতো একদম মৰণ ফাঁদ মানে কি তাত কিবা যিকোনো সময়তে যিকোনো এটা বৃহৎ দুৰ্ঘটনা সংঘটিত হ'ব পাৰে ইয়াতো হ'ব পাৰে চাওক এইটো গাঁততে পৰি মানুহৰ মৃত্যু হৈছে আপোনালোকে কেনেকৈ গৈ যদি এই যে স্কুটি যিটো গ'ল সেই স্কুটিৰ চকা যদি ইয়াত পৰে আৰু কেনেকুৱা হ'ব পাৰে আৰু যিহেতু বৰ্তমান কুঁৱলী ঠাণ্ডাৰ দিন সন্ধিয়া সময়ত কুঁৱলী পৰিলে গাঁতবোৰ দেখা নাযায় যিকোনো সময়তে আপোনালোকে চাব এই গাড়ীটো যে গৈ আছে বগা ৰঙৰ ৱেগনাৰ গাড়ী যদি এই ৱেগনাৰৰ চকা যদি ইয়াত পৰে তেতিয়াহ'লে কি হ'ব পাৰে সো আমি এই ভিডিঅ'ৰ জৰিয়তে আমি নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়াক আমি জনাইছোঁ অনুৰোধ জনাইছোঁ যাতে অনতিবলমে এই ভিডিঅ' এই হাইৱে ঠিক কৰি দিয়া চাওক এটা বাইক যাব বাইকৰ চকা যদি ইয়াত পৰে কি হ'ব পাৰে চাওক কেনেকৈ গ'ল বাইকটো কি হ'ব পাৰে এবাৰ ভাবি চাওক গাড়ীসমূহ গৈ আছে আহি আছে গাড়ীসমূহ গৈ আছে আহি আছে যদি এটা চকা এই গাঁতত পৰে কুঁৱলীৰ ফলত তেতিয়াহ'লে কি দুৰ্ঘটনা হ'ব পাৰে সো আমি এই ভিডিঅ'ৰ জৰিয়তে আকৌ আমি নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়াক আমি অনুৰোধ জনাইছোঁ যাতে আপোনালোকে যাতে এই ঠাণ্ডাৰ দিনৰ আগতে যদি এই ঠাইৰ পৰা এই ঠাইত যি গাঁত সৃষ্টি হৈছে নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়াৰ অন্তৰ্গত যিবোৰ ৰাষ্ট্ৰীয় ঘাইপথ আছে এই ঘাইপথত গাঁতবোৰ যে আছে গাঁতবোৰ যাতে অনতিবলমে ঠিক কৰি দিয়ে ইয়াত আৰু এটা চাব টেম্পৰ চকাবোৰ সৰু হয় আৰু ইয়াত চাওক ইয়াত চাওক কিমান কিমান ডিপ চাইছে না আপোনালোকে কিমান ডিপ আৰু এই ঠাইত যদি কোনোবা যদি কোনো গাড়ী হওক বাইক হওক যদি পৰে কি হ'ব পাৰে সো বন্ধুসকল ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সকলোৱে চাব পাৰে আৰু ভিডিঅ'টো ইমানেই শ্বেয়াৰ হ'ব লাগে যাতে নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়া গোলগঞ্জৰ যি অফিচ আছে সেই অফিচে চাব পাৰে আৰু অনন্তিবলমে যাতে এই ঠিক কৰি দিয়ে।